নমস্কাৰ মই অতনু ভূঞা আপোনালোকে চাই আছে চৰ্চা আজি চৰ্চাত এটা স্পৰ্শকাতৰ বিষয়ৰ ওপৰত আলোচনা কৰিম যিটো বিষয়ৰ সৈতে ৰাজনীতি জড়িত নহয় যদিও এতিয়া ৰাজনীতি জড়িত হৈ পৰিছে আপুনি চাই আছে এডিটৰেঞ্চিপ অতনু ভূঞাৰ সৈতে চৰ্চা পুনৰ বিতৰ্কৰ মাজত সোমাই পৰিছে তৃতীয় লিংগৰ প্ৰসংগ উচ্চতম ন্যায়ালয়ে তৃতীয় লিংগৰ লোকসকলক সুবিধা দিবলৈ ৰাজ্য চৰকাৰসমূহক নিৰ্দেশ দিছিল বিধান বৰুৱা আমাৰ সকলোৱে পৰিচিত তৃতীয় লিংগৰ ব্যক্তি বুলি পৰিচিত কেইবছৰমানৰ পূৰ্বে তেওঁ লিংগ সলনি কৰি তেওঁ পুৰুষৰ পৰা তেওঁ নাৰী হ'বলৈ চেষ্টা কৰিছিল তাক লৈ যথেষ্ট বিতৰ্কৰ সূচনা হৈছিল ইতিমধ্যে গুৱাহাটী উচ্চ ন্যায়ালয়ত বিধান বৰুৱাৰ নেতৃত্বত ট্ৰেঞ্জেণ্ডাৰৰ তৃতীয় লিংগৰ লোকসকলে এখন আইনী যুদ্ধটো লিপ্ত হৈছে তেওঁলোক উপেক্ষিত বুলি বিভিন্ন সময়ত তেওঁলোকে দাবী কৰি আছে ৰাজ্য চৰকাৰৰ বাবে বিশেষ তেওঁলোকে সুবিধা বিচাৰিছে কিয়নো উচ্চতম ন্যায়ালয়ে ইতিমধ্যে নিৰ্দেশনা জাৰি কৰিছিল যে এই ট্ৰেঞ্জেণ্ডাৰ বা তৃতীয় লিংগ লোকসকলৰ বাবে ৰাজ্য চৰকাৰ সমাজ কল্যাণ বিভাগৰ বিশেষ পলিচি বা বিশেষ নীতি নিয়ম থাকিব লাগে শেহতীয়াভাৱে ৰাজ্য চৰকাৰৰ সমাজ কল্যাণ বিভাগৰ ফালৰ পৰা এক নিৰ্দেশনা জাৰি কৰা হৈছে য'ত কোৱা হৈছে যে ৰাজ্য চৰকাৰেও ব্যৱস্থা গ্ৰহণ কৰিছে অৰ্থাৎ সৰ্বানন্দ সোণোৱাল চৰকাৰেও ট্ৰেঞ্জেণ্ডাৰ অৰ্থাৎ তৃতীয় লিংগৰ সংক্ৰান্তত কেইটাবোৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এই সিদ্ধান্ত অনুসৰি কোৱা হৈছে যে তেওঁলোকক পাঁচ হাজাৰ পৰা তিনি লাখ টকা পৰ্যন্ত এককালীন সাহায্য প্ৰদান কৰা হ'ব সেই সিদ্ধান্ত লোৱা হৈছে স্বাভাৱিকতে এই কাৰ্যত তেওঁলোক অসন্তুষ্ট তেওঁলোকৰ প্ৰশ্ন বা পাঁচ হাজাৰ বা তিনি হাজাৰ লাখ টকা দিয়েই তেওঁলোকক সন্তুষ্ট কৰিব পৰা যায় নেকি বা তেওঁলোকক ক্ষতিপূৰণ দিব পৰা যায় নেকি বা তেওঁলোকক অনুদান সেয়েহে প্ৰশ্ন হৈছে বিধান বৰুৱাকে ধৰি এই তৃতীয় লিংগৰ লোকসকল আচলতে উপেক্ষিত হৈ আছে নেকি আজি ষ্টুডিঅত আমাৰ লগত উপস্থিত আছে বিধান বৰুৱা বিধান বৰুৱাই ইয়াৰ পূৰ্বে আমাৰ ষ্টুডিঅত উপস্থিত হৈছিল যেতিয়া আদালতৰ কাষ চাপিছিল ইতিমধ্যে যিহেতু পলিচী ঘোষণা হৈছে তেওঁলোকৰ ধাৰণা কি তেওঁলোকৰ মত মত কি সেই বিষয়ে জানিবলৈ বিধানবোৰক আমি ষ্টুডিঅ'লৈ আমন্ত্ৰণ জনাইছোঁ বিধান বহুত বহুত স্বাগতম এই অনুষ্ঠানলৈ বিধানবোৰক মই প্ৰথমেই জানিব বিচাৰিম যে ৰাজ্য চৰকাৰে অৱশেষত এক নীতি নিৰ্দেশনা জাৰি কৰিছে সমাজ কল্যাণ বিভাগৰ ফালৰ পৰা কোৱা হৈছে পাঁচ হাজাৰ টকাৰ বা তিনি লাখ টকালৈকে এককালীন সাহায্য আপোনালোকক প্ৰদান কৰা হ'ব যিসকলে আবেদন কৰে আপোনালোক সন্তুষ্ট হয়নে আমি কেতিয়াও এইটো লৈ পেলাই সন্তুষ্ট নহয় কাৰণ পাঁচ হাজাৰ আৰু তিনি লাখ টকাৰ মাজতে এটা লিমিটেশ্যনত এটা লিমিটত মানুহৰ জীৱন লিমিট হৈ থাকিব নোৱাৰে তাৰ বাবে এটা ভাল চাকৰি ভাল এটা ব্যৱস্থা ভাল এটা পলিচিৰ আণ্ডাৰত থাৰ্ড জেণ্ডাৰক আৰু ট্ৰাঞ্চজেণ্ডাৰ কেটেগৰাইজবিলাকক ইনক্লুড কৰিব লাগিছিলে যিটো আমাৰ ছুপ্ৰিম ক'ৰ্টৰ ৱাৰ্ডিক্ট সেই বাৰ্ডিক্ট মতে মই ভাবোঁ প্ৰেজেণ্ট যিটো আমাৰ গভমেণ্ট আছে অসমত সিহঁতৰ একো প্ৰব্লেম হোৱাটো মই ভাবোঁ এক মানে এক একো প্ৰব্লেম হ'ব নালাগে ছিম্পলি সিহঁতৰ ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট আছে ছিম্পলি এটা অৰ্ডিনেন্স পাছ কৰি সিহঁতে এটা চেল বনাই দিব পাৰে ট্ৰাঞ্চজেণ্ডাৰ ৱেলফেয়াৰ চেল বাট সিহঁতে সেই বস্তুখিনি নকৰি আছাম ষ্টাৰ্টআপ পলিচি টু থাউজেণ্ড ছেভেণ্টিন আনিছে য'ত এমপ্লয়মেণ্ট ইনচেণ্টিভত সোমাই দিছে পাঁচ হাজাৰৰ পৰা তিনি লাখ টকালৈ সেয়ে খালী এককালীন সাহাৰ্য দিয়া হ'ব আৰু সেই কটেশ্যনখিনিও আমাক ইনক্লুড কৰিছে ৱমেন আৰু ডিজএবল্ড পাৰ্চনৰ বিলাকৰ লগত যিটো আমাৰ ট'টেলি চুপ্ৰিম ক'ৰ্টৰ আদেশৰ আৰু চুপ্ৰিম কোৰ্টৰ ডাইৰেকশ্যন আৰু গাইডলাইনছৰ উলংঘন কৰা হৈছে অৰ্থাৎ আপোনালোক আৰু বিকলাংগসকলৰ সৈতে একত্ৰিত কৰি দিয়া হৈছে যে আপোনালোককো বিকলাংগ বুলি গণ্য কৰা হৈছে এই ক্ষেত্ৰত আপোনালোকে কি ক'ব বিচাৰিছে আপোনালোক নিজকে বিকলাংগ বুলি ভাবে আমি ভাবোঁ বিকলাংগ আমি নহয় যিহেতু চৰকাৰে আমাক বিকল বিকলাংগ বুলি বাৰে বাৰে চেষ্টা কৰি আছে যে বিকলাংগ বুলি আমাক ইয়ে কৰি দিয়াৰ ষ্টেটাছটো দিয়াৰ মই ভাবোঁ অসম চৰকাৰেই বিকলাংগ এতিয়া প্ৰশ্ন হৈছে যে কিমান মানুহ আছে আপোনালোকৰ কিমান তৃতীয় লিংগৰ মানুহ অসমত আছে বুলি আপোনালোকে ভাল পায় আৰু এই মানুহখিনিক আপুনি কেনেধৰণৰ ইনিচিয়েটিভ বা কেনেধৰণৰ আঁচনি চৰকাৰে লোৱাটো উচিত বুলি আপোনালোকে ভাবে চাওক আমাৰ অলৰেডি এতিয়ালৈ হাইক'ৰ্টত তিনিটা হিয়াৰিং গৈছে আৰু তিনিটা হিয়াৰিঙত গভৰ্ণমেণ্ট এডভ'কেটে তিনিবাৰ টাইম লৈছে আৰু গভৰ্ণমেণ্ট এডভকেটে কৈছে যে গভৰ্ণমেণ্টে কিবা ইনষ্ট্ৰাকশ্যন দিছে সেইকাৰণে সিহঁতে এফিডেভিট ইন অপজিশ্যনটো এতিয়ালৈকে ফাইল কৰিব পৰা নাই বাট মই ভাবোঁ হাইক'ৰ্টৰো ইমান টাইমখিনি দিয়া উচিত নাছিলে তাৰ কাৰণ এইটোৱে কারণ যদি আমি জুডিশিয়ারির ইন্ডিপেন্ডেন্সটি ইন্ডিপেন্ডেন্সি যদি চাবলে যাও গভর্মেন্ট ইনস্ট্রাকশনস হাই হাইকোর্টর বা সুপ্রিম কোর্টের উপর বাইন্ডিং নহয় হাই কোর্ট বা সুপ্রিম কোর্টর দিয়া নির্দেশ গভর্মেন্টর ওপৰত বাইন্ডিং নিশ্চয় তো কারণে গভৰ্ণমেণ্টৰ ইনষ্ট্ৰাকশ্যন সেইখিনি হাইকোৰ্টে কেনেকৈ মানি লৈ পেলাইছে যদিওবা আমি একো অপজেকচন কৰা নাইছিলৰ ভাস্কৰ দেৱ কোঁৱৰ অধিবক্তা আছিল সেই শুনানিৰ সময়ত ৰাজ্য চৰকাৰ কি নিৰ্দেশনা জাৰি কৰা হৈছিল ৰাজ্য চৰকাৰলৈ যেতিয়ালৈ অপজিট পাৰ্টি বা ৰেচপনডেণ্টে ভালকে বস্তুখিনি ডিবেটত নাহে বস্তুটোৰ কেতিয়াও সলিউশন নহয় আৰু অলৰেডি উই আমি আৰু মোৰ কাউন্সিলস উই আর অলওয়েজ রেডি এটা ভাল এটা হেলদি আর ফ্রুটফুল ডিবেটল বাট যুক্ত গভর্নমেন্ট এডভকেটস সিঁতে অপজিশন টু এতালে ফাইল করা নাই তার মানে সিঁতে এটাও মানে ইগনোর করে আছে সিঁতে বাবে সেটেলমেন্টর আহিব বিচরা নাই ওকে। এতিয়া মই জানিব বিচাৰিছো যে উচ্চতম ন্যায়ালয়ে কি নিৰ্দেশনা দিছিল কি বুলি কৈছিল যে ৰাজ্য চৰকাৰসমূহ কি নিৰ্দেশনা দিছিল আপোনালোকৰ বাবে কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে বুলি কৈছিল সুপ্ৰিম কোৰ্টৰ স্পেচিফিক ডাইৰেকশ্যনছ আছে যে প্ৰত্যেকটো এমপ্লয়মেণ্ট চাকৰি বাকৰিৰ ক্ষেত্ৰত প্ৰত্যেকটো ফৰ্মত ট্ৰাঞ্চজেণ্ডাৰ কটা হ'ব লাগে ট্ৰাঞ্চজেণ্ডাৰৰ সংৰক্ষিত হ'ব লাগে সিহঁতৰ চাকৰি বাকৰি পঢ়া শুনাৰ ক্ষেত্ৰত ইয়াৰ বাহিৰেও প্ৰত্যেকটো ষ্টেট গভৰ্ণমেণ্টৰ আণ্ডাৰত ছেপাৰেট চেল হ'ব লাগে ট্ৰাঞ্চজেণ্ডাৰত এইচ আই ভি চাৰ্ভিলেঞ্চ চেণ্টাৰ হ'ব লাগে আৰু তাৰ বাহিৰেও ৰাজ্য চৰকাৰবিলাকক নিৰ্দেশ দিয়া হৈছিলে যে সিহঁতে যথেষ্ট পৰিমাণে যাতে ষ্টেপ লয় যাৰ ফলত ট্ৰাঞ্চজেণ্ডাৰৰ অতীতৰ যিবিলাক ট্ৰেডিশ্যনেল কালচাৰ এই সময়লৈ আহি পেলাই লুপ্ত হৈ গৈছিলে সেই বস্তুখিনি আকৌ মৰ্যাদাটো বচাই ৰাখিব পৰা যায় ঠিক আছে কিন্তু কেনেধৰণৰ আপোনালোকৰ উঠি যোৱাৰ পৰা কি পৰম্পৰা আছিল কি ঐতিহ্য আছিল আপুনি চাই লওক আপুনি যদি অৰ্থডক্সবিলাক যদি লয় আপুনি যদি হিন্দুৰ পৰা লৈ বা মুছলিমৰ পৰা লৈ বা আপুনি খ্ৰীষ্টিয়ানিটিৰ পৰা লৈ আপুনি যিকোনো ধৰ্মত লয় আপুনি বস্তুখিনি পাই যাব আপুনি যদি হিন্দু ধৰ্মত লয় হিন্দু ধৰ্মত আমাৰ ভালকৈ লিখা আছে তাতে স্বয়ং বিচ সত্যনাৰায়ণৰ মোহিনী অৱতাৰ আছে কাশী নাৰেশৰ জ্যেষ্ঠ পুত্ৰ আম্বাৰ আম্বিক মানে ভীষ্মৰ পৰা প্ৰতিজ্ঞা লোৱাৰ বাবে দেহত্যাগ কৰি পেলাই যিটো বৰদান পাইছিলে শিৱৰ পৰা সি আকৌ জ্যেষ্ঠ কন্যা দ্ৰৌপদ জ্যেষ্ঠ কন্যাৰ ৰূপ শিখান্দি ৰূপে জন্ম পাইছিলে ইয়াৰ বাহিৰতো আমাৰ শিৱ আৰু পাৰ্বতীৰ অৰ্ধনাৰীশ্বৰ ৰূপ আছে আপুনি যদি খ্ৰীষ্টানিটিৰ যদি আপুনি বাইবেলটো পঢ়ে তাতে অলৰেডি খ্ৰীষ্টানৰ মানে জিছাছ খ্ৰীষ্টে কৈছে ডেট ইফ ন' বডি গিভছ ইউ দ্য নেম কামছ টু মি আই উইল ছেট ইউ ইন মাই হাৰ্ট এণ্ড আই উইল টেক ইউ টু দ্য হেভেন আপুনি যদি ভালকৈ যদি কুৰাণটো পঢ়ে তাতে প্ৰপেট মহম্মদৰ ওচৰত এজন মানুহ গৈছিলে মানে ছোৱালীৰ নিচিনা ড্ৰেছ আপ কৰি পেলাই তো তেতিয়া প্ৰপেট মহম্মদক গৈ পেলাই তেখেতে কৈছিলে যে মই এনেকৈ শাক পোহাক পিন্ধাটো ভাল পাওঁ মোক কি আল্লাই কি মানি ল'ব নে নলয় তেতিয়া প্ৰপেট মহম্মদে কৈছিলে যে মই জাজ কৰাৰ কোনো নাই যদি আল্লাই তোমাক মানি লয় এতিয়া আল্লাই আকাশবাণী কৰিছিলে যে লৰা আৰু পুৰুষতকে যিটো মোৰ হাৰ্টৰ ক্ল'জ তাক আজিৰ পৰা মুখান্ন বুলি কোৱা হ'ব সেইখিনি মুখান্ন আছে তাতে আমাৰ অলৰেডি তাতে আপুনি যি ৰিগবেদ পঢ়ে ঋগবেদত অলৰেডি আপোনাৰ ক্লাছিফিকেশ্যন আছে বিকৃতি প্ৰকৃতি হোৱাট ইজ আন নেচাৰেল ইজ নেচাৰেল বাট আমি দেখিছো এতিয়া বৰ্তমানৰ চৰকাৰ আমাক আন নেচাৰেল বুলিহে বাৰ বাৰ ষ্টেটাছটো দি আছে যাৰ কাৰণে আমি বিৰাট ক্ষভিত হৈ আছো যে আমি একো আন্দোলন কৰা নাই একো পিছ ভংগ কৰা নাই এটা সমাজৰ আমিও ভালকৈ আছোঁ আমি জাষ্ট কেইটামান বস্তুখিনি ৰাখিছোঁ আৰু এইবিলাক আমাৰ নিজৰো স্বাৰ্থ নহয় ছুপ্ৰিম ক'ৰ্টত দিয়া গাইডলাইনছ আৰু ডাইৰেকশ্যনছ সেইখিনি মানিব মানি ল'বলৈ অসম চৰকাৰৰ কি অসুবিধা হৈছে সিহঁতে এতিয়ালৈ ডিটেইলছত ক'ব পৰা নাই অৰ্থাৎ ক'ব বিচাৰে যে স্কুলত মই এডমিশ্যন ল'ব বিচাৰিছোঁ কলেজত এজন এডমিশ্যন ল'ব বিচাৰিছে তাত লিংগ পুৰুষ মহিলা আজি চাওক মই যদি ক'বলৈ যাওঁ বেংগলীৰ বাবে বেংগলী মিডিয়াম স্কুল আছে মমেডেনৰ বাবে আপুনি মাদ্ৰাছা স্কুল আছে ট্ৰাঞ্চজেণ্ডাৰৰ বাবে আপুনি কিয় ছেপাৰেট স্কুল কৰিব পৰা নাই আজিলৈকে সেইখিনি আমি অলৰেডিম কোৰ্টতো ৰাখিছিলোঁ যে যদি প্ৰত্যেকটো মাইনৰিটি ৱাইজ প্ৰত্যেকটো ট্ৰেডিশ্যনেণ্ড কালচাৰ ৱাইজ প্ৰত্যেকটো বস্তু যদি ডিভাইড হ'ব পাৰে তেনেহ'লে ট্ৰাঞ্চজেণ্ডৰ কাৰণ এটা ট্ৰাঞ্চজেণ্ডাৰ গৈ পেলাই স্কুলৰ কলেজত কেতিয়াও পঢ়িব নোৱাৰে তাতে হয়তো বেলেগ ল'ৰা ছোৱালীবিলাকে ডিচটেঞ্চ মেইনটেইন কৰিব এটা ডিচক্ৰিমিনেশ্যন হ'ব তাৰ কাৰণে এটা ট্ৰাঞ্চজেণ্ডাৰৰ বাবে ছেপাৰেট স্কুল আৰু কলেজ কিয় নহয় আৰু অসম চৰকাৰৰ মই ভাবোঁ কিবা এটা পলিচি অনাৰ আগতে আপুনি চাওক এনে ছিম্পলি এটা যদি আমি যদি ভাত বনাবলৈ যাওঁ তাতে এটা পানী গৰম কৰি আমি চাউলটো দিব লাগিব সেইকাৰণে আমি চিম্পলি এটা ট্ৰাঞ্চজেণ্ডাৰ খালী পলিচিটো আনি দি কাম শেষ কৰিলে নহ'ব এটা প্ৰথমত এটা কমিটি গঠন কৰিব লাগিব সেই কমিটিটোত ট্ৰাঞ্চজেণ্ডাৰ মেম্বাৰো ইনক্লুড হ'ব ভাল ভাল তাতে এডুকেচনিষ্ট থাকিব এজ এ মেম্বাৰ তাৰপিছত কি কি ডেভেলপমেণ্ট কৰিব পাৰি কি কি কৰিব নোৱাৰি সেইবিলাকৰ ওপৰত আলোচনা হৈ পেলাই এটা ভাল ছুইটেবল চেটেলমেণ্টত আহিবলৈ আহিব পাৰিব কিন্তু এইবিলাক নকৰাকৈ আছাম ষ্টাৰ্টআপ পলিচিত আমাক এনেকৈ ইনক্লুড কৰিছে এইটো বহুত জঘন্যতা কাম কৰিছে অসম চৰকাৰে বিধানবোৰত দেখা গৈছে যে মোৰ সন্মুখতে চাইছোঁ মোবাইলত যে কেৰেলা গভমেণ্টে আপোনালোকৰ বাবে পাত বিশেষ শিক্ষা পলিচি গঠন কৰিছে শিক্ষাৰ মানে স্কুল স্থাপন কৰিছে য'ত আপোনালোকৰ পঢ়িব পাৰিব যিটো কথা আপোনালোকে অলপ আগতে আপুনি কৈছে অসমত সেই বিষয়ে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই কিন্তু মোৰ প্ৰশ্ন হৈছে যে গুৱাহাটী মহানগৰীৰ মাজমজিয়াত এই ধৰক এখন ট্ৰেঞ্জেণ্ডাৰ বা তৃতীয় লিংগৰ বাবে যদি এখন বিদ্যালয় চৰকাৰে স্থাপন কৰে তাত সঁচাকৈ ছাত্ৰ ছাত্ৰী আহিব নে কিমানজন আপোনালোকৰ মানুহ আহিব তাত বুলি আশাবাদী চাওক মই আজি ইমান বছৰ ট্ৰাঞ্চজেণ্ডাৰ বা ট্ৰাঞ্চজেণ্ডাৰৰ বহুত কেটেগৰীজবিলাকক লৈ পেলাই কাম কৰোঁ কৰিব যাওঁতে এটা বস্তু মই দেখিছোঁ যে ট্ৰাঞ্চজেণ্ডাৰবিলাকে মানে যিহেতু সিহঁতে এটা সৰুৰে পৰা বা এটা সিহঁতৰ ফেমিলি এটাৰ পৰা মানে সদায় এটা প্ৰতাৰণা পাই আহিছে সিহঁতে এটলিষ্ট মানে পঢ়া শুনাটো কৰিব বিচাৰে মানে পঢ়া শুনা কৰি পেলাই নিজৰ এটা স্থান নিজৰ এটা ষ্টেটাছ বনাব বিচাৰে সেইখিনি সুযোগ যদি অসম চৰকাৰে বা এডুকেশ্যন মিনিষ্টাৰে এটলিষ্ট কৰি দিয়ে মই ভাবোঁ এটা ডাঙৰ পুণ্যৰ এটা কাম মই নাভাবোঁ ইয়াতে কোনো এটা পলিটিকেল ফেক্টৰ জড়িত হ'ব পাৰে বাট মই ভাবোঁ এটা বিদ্যা দিয়া বিদ্যা এটা প্ৰদান কৰা মানুহক বা যি মানুহে এটা নিজৰ বিদ্যা ল'ব পৰা নাই তাকো যদি এটা বিদ্যা প্ৰদান কৰা হয় তাতকৈ মই ভাবোঁ ইয়াতকৈ বেছি আৰু পুণ্যৰ কাম হ'ব নোৱাৰে ট্ৰেঞ্জেণ্ডাৰ বা তৃতীয় লিংগৰ প্ৰসংগ উত্থাপন কৰিছে কিন্তু ইয়াৰ লগে লগে অভিযোগ আহিছে যে বহু ভুৱা তৃতীয় লিংগ আছে বিশেষকৈ ৰাজপথত এতিয়া তথাকথিত হিজিৰা বুলি আমি যিটো শব্দ ব্যৱহাৰ কৰোঁ বা চিটিবাছত যোৱা যাত্ৰীসকল বিশেষকৈ গুৱাহাটী মহানগৰীত তীব্ৰ সমস্যাৰ সন্মুখীন হৈছে একাংশ লোকৰ পৰা নিশাৰ ভাগত গাড়ী চলাই যাব নোৱাৰে এতিয়ালৈকে ৰখাই লৈ পেলাই যাকে তাকে পইচা ডিমাণ্ড কৰে নিদিলে বেয়া বেয়া হাও দিয়ে গালি দিয়ে সেই লোকসকলো আপুনি কয় তৃতীয় লিংগৰ ব্যক্তি নকওঁ মই কাৰণ চাওক যদি এন এছ চি পিৰ ডেফিনেশ্যনটো পঢ়ে আপুনি বা ডাব্লিউ এইচ অ' বা আপুনি যদি আপুনি ইন ডিটেইলছত ট্ৰাঞ্চজেণ্ডাৰ লাইফ বা সিহঁতৰ বায়লজিকেল বস্তুবোৰ পঢ়ে আপুনি এটা বস্তু পাব ট্ৰাঞ্চজেণ্ডাৰ আৰন এ নৰ্মেল এটা ছোৱালী বা এটা ওমেনতকেও ট্ৰাঞ্চজেণ্ডাৰবোৰ আৰ ভেৰি মাছ চফ্টৰ মানে ক'ব পাৰি মানে লাজুকীয়া প্ৰকৃতি আৰু সেইকাৰণে এটা ট্ৰাঞ্চজেণ্ডাৰ যেতিয়া মানে অভদ্ৰত আমি বা কিবা ধৰণৰ অশ্লীল বা অসভ্যত আমি কৰিছে ৰাস্তাত তাক মই কেতিয়াও ট্ৰাঞ্চজেণ্ডাৰ বুলি আখ্যা দিব নোৱাৰোঁ সেইবিলাক ট্ৰাঞ্চজেণ্ডাৰ ফৰ বেনিফিটছ ট্ৰাঞ্চজেণ্ডাৰ ফৰ বেনিফিটছ মানে মই সেইখিনিও ডেছক্ৰাইব কৰি দিওঁ মানে যিবিলাকে আজিকালি বহুত হয়তো দেখিছে ট্ৰাঞ্চজেণ্ডাৰৰ ওপৰত কোনো পিনেল লজ নাই বা কোনো ধৰণৰ ক্ৰিমিনেল ল'জ বা আই পি চি বা বিভিন্ন ধৰণৰ বস্তুবিলাক নাই সেইবিলাকৰ চাঞ্চ আৰু সেইবিলাকৰ ফাইদা ল'বলৈ সিহঁতে ট্ৰাঞ্চজেণ্ডাৰ ফৰ বেনিফিটছ তো সেইকাৰণে মই বাৰে বাৰে পুলিচকো কৈছিলোঁ যে আপুনি আমাৰ লগত কপাৰেট কৰক এটলিষ্ট আমি আপোনাক লিষ্টখিনি দিম দ' জাৰ দ্য অৰিজিনেল ট্ৰাঞ্চজেণ্ডাৰ্ছ বা যিহেতু প্ৰাকৃতিক ৰূপত ট্ৰাঞ্চজেণ্ডাৰ্ছ হয় বা যিবিলাকে কষ্ট কৰি চলি আছে পুলিচৰ পৰাও আমি ভাল কপাৰেচন পোৱা নাই কাৰণেই বস্তুখিনি আমি ডেভেলপমেণ্টছ আনিব পৰা নাই বা আমি নিজৰ পৰাও আমি বহুতবাৰ চেষ্টা কৰিছোঁ যে আমি প্ৰত্যেকটো পুলিচ ৱাইজ বা প্ৰত্যেকটো অসম গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্টত ৱাইজ আমি চেঞ্চিটাইজেচন প্ৰগ্ৰামবিলাক পাতিম বাট সেইখিনিৰ ওপৰত যেতিয়া অসম চৰকাৰৰ পৰা আমি হেল্প পোৱা নাই তাতে আমি গৈ পেলাই কি কৰিম মই যে গুৱাহাটী মহানগৰীত আজি বিশ পঁচিছ বছৰ ধৰি আছোঁ কিন্তু বিছ পঁচিছ বছৰে নেদেখা বস্তু এটা যোৱা এটা বছৰত দেখা পাইছোঁ হঠাৎ তথাকথিত এই তৃতীয় লিংগ বুলি কৈ এই মানুহসকলৰ সংখ্যা ক্ৰমাৎ বৃদ্ধি পাইছে আপুনি জোৰ ৰোডত যাওক পল্টন বজাৰত যাওক ফেঞ্চী বজাৰত যাওক আদাবাৰীত যাওক ব্যাপক হাৰত এনেধৰণৰ লোকৰ সংখ্যা বৃদ্ধি পাইছে এই লোকসকল হঠাৎ ক'ৰ পৰা আহিছে এইবিলাক অসমৰ নেকি বা তেওঁলোক গুৱাহাটীৰ কেতিয়াও নাছিল ক'ৰ পৰা আহি ওলাইছে এইবিলাক আপুনি চাব যিবিলাক আমাৰ অৰিজিনেল ট্ৰাঞ্চজেণ্ডাৰ্ছ যিবিলাক প্ৰাকৃতিক অসমৰ ট্ৰাঞ্চজেণ্ডাৰ সিহঁতে সদা এছ এম ইচ একচেনটো আপুনি পাব এছ এম ইছ একচেন পাব তাৰ বাহিৰতো ম'ষ্ট অফ দেমছ বিলংছ ফ্ৰম ধুবুৰী বৰপেটা আৰু আদাৰ ডিষ্ট্ৰিক্স অফ নলবাৰীজ এণ্ড অল কিন্তু ইয়াৰ বাহিৰত যিবিলাক বাহিৰৰ পৰা অহা ট্ৰাঞ্চজেণ্ডাৰ সিহঁতে কেতিয়াও অসমীয়া ক'ব নোৱাৰে দে আৰ ম'ষ্ট অফ দেম আৰ বিহাৰীজ এণ্ড মাৰোৱাৰীজ ত' সেইবিলাক লৈ পেলাইও আমি বহুতবাৰ আমি কৰিছোঁ আৰু যিবিলাক আমাৰ হাতত পৰে সেইবিলাকতো আমি হাততেই শাস্তি দি দিওঁ ইয়াৰ বাহিৰতো আমি বহুতবাৰ পুলিচক কৈছিলোঁ এইবিলাকৰ ওপৰত আপুনি ষ্টেপ লওক সিহঁতৰ ওপৰত ষ্টেপ নলয় সিহঁতে আকৌ কি কৰে ইনডাইৰেক্টলি যিবিলাক অৰিজিনেল ট্ৰাঞ্চজেণ্ডাৰ সিহঁতক ধৰি ধৰিহঁতক উঠাই লৈ গুচি যায় এতিয়া মই কেনেকৈ ধৰিবা পুলিচে গম পাব যে এইজন অৰিজিনেল এইজন ডুপ্লিকেট তাক ধৰিবলৈ কি উপায় আছে আপুনি এটা বস্তু সদায় চাব মই আপোনাক ক'লোৱে ট্ৰাঞ্চজেণ্ডাৰ আৰ মাছ মোৰ যিবিলাকৰ ট্ৰাঞ্চজেণ্ডাৰ আপোনাৰ সৈতে ওচৰত আহিব ভিক্ষা খুজিব আপুনি নিদিলে বেলেগ ওচৰৰ তাত যা যাব গুচি যাব সেইটোৱে হ'ল যে এটা চফ্টনেছৰ কাৰণ যিবিলাক ট্ৰাঞ্চজেণ্ডাৰৰ ভিতৰত ছফটনেছ নাই উলংগ বা অসভ্য আচৰণ কৰা সিহঁতে কেতিয়াও প্ৰাকৃতিক ট্ৰাঞ্চজেণ্ডাৰ হ'ব নোৱাৰে সিহঁতক ধৰি পেলাই আপুনি পুলিচৰ হাতত গোটাই দিয়াটো বেছি ভাল ঠিক আছে আপুনি কয় আপুনি এতিয়া মই এতিয়া কোনোবাই ভিক্ষা সুধিবলৈ আহিলে ৰাস্তাত চিঞৰ বাখৰ কৰিলে এতিয়া মই কেনেকৈ বিচাৰি পাম যে এজন কোমল হয় নে এজন কঠোৰ হয় এইটো বিচাৰি পোৱাটো যথেষ্ট তাৰ বাহিৰতো যদি আপুনি নোৱাৰে আপুনি মোক ফোন কৰিব মই আপোনাক আচল নে নকল মই আপোনাক জনাই দিম ঠিক আছে সেইটো এটা ডাঙৰ সমস্যা যে গুৱাহাটীত বিশেষকৈ এতিয়া বহুত মেকআপ আৰ্টিষ্ট আছে যি মেকআপ আৰ্টিষ্টক আমি ট্ৰেঞ্চজেণ্ডাৰ বা তৃতীয় লিংগ বুলি কওঁ আকৌ বহুতে কয় যে নাই তেওঁলোক ট্ৰেঞ্চজেণ্ডাৰ বা তৃতীয় লিংগ নহয় তেওঁলোক আচলতে মষ্ট অফ দা মই আপোনাক ক'লো ন চাওক ইয়াতে বহুত কেইটা অৰ্গেনাইজেশ্যন এতিয়া আছে যিবিলাকে অৰিজিনেল ট্ৰাঞ্চজেণ্ডাৰ্চ নহয় আৰু সিহঁত বহুতকেইটা ইয়াৰ লগত এন জি অ'জবোৰো ইনভলভ আছে যিবিলাকে জানে ভালকৈ যে এতিয়া আমাৰ বিজনেছ শেষ আমি যি বস্তুখিনি লৈ পেলাই ফাইট কৰি আছিলোঁ সেই বিজনেচখিনি শেষ যিহেতু কোৰ্টে সিহঁতক ৰাইট দিছে আৰু সিহঁতৰ বাবে চৰকাৰ ডাইৰেক্টলি কেতিয়াও নাহে এতিয়া চৰকাৰৰ লগত আমি এটা যুক্তি আলোচনাত বহি পেলাই আমি যদি সেই বেনিফিটখিনি সিহঁতে লোৱাৰ আগত যদি আমি লৈ ল'ব পাৰোঁ সেইকাৰণে বহুত ট্ৰা বহুত মানুহ আছে বহুত এনেকুৱা সমকামী ব্যক্তিবিলাক আছে যিবিলাক এতিয়া ট্ৰাঞ্চজেণ্ডাৰ ফৰ বেনিফিট হ'ব বিচাৰি আছে বাট যেতিয়াই হয়তো কাৰোবাৰ চকুত এইবিলাক বস্তু পৰিছে আপুনি ইমিডিয়েটলি আমাৰ সংস্থালৈ এই বস্তুখিনি আমাৰ চকুত দ্বাৰস্থ কৰক যাতে এইখিনিৰ ওপৰত আমি ইমিডিয়েট আৰু মানে ইমিডিয়েট আৰু ইয়াৰ ওপৰত কঠোৰতকৈ একচয়ন ল'ব পাৰোঁ বিধান বৰুৱাৰ দৰ্শকে জানিব বিচাৰিব মোক দুই এজনে ইতিমধ্যে মেছেজো কৰিছে কথাটো লৈ পেলাই যে বিধান বৰুৱা যেতিয়া জন্ম হৈছিল যে আন দহজন ল'ৰা যেতিয়া জন্ম হৈছিল বা ছোৱালীজনী জন্ম হয় তেতিয়া সৰুতে সকলো সমান থাকে কোনেও ভাবি নাপায় যে আমি দুটাই বস্তু জানো যে মাকক বা দেউতাকক সুধোঁ ল'ৰা নে ছোৱালীক কৈছে ল'ৰা জন্ম হৈছে কোনোবাই কৈ ছোৱালী জন্ম হৈছে এই ল'ৰা ছোৱালী জন্মই লাহে লাহে ইয়াৰ মাজে কোনোবাই ট্ৰেঞ্জেণ্ডাৰ বা তৃতীয় লিংগলৈ পৰিণত হয় সেই তৃতীয় লিংগলৈ পৰিণত হোৱাটো অনুভৱটো কেনেকৈ কেনেকৈ আচলতে তেওঁ নিজে নিজে ফিল কৰে যে মই তৃতীয় লিংগ কাৰণ তেওঁ জন্ম হৈছিল এজন ল'ৰা বা এজন ছোৱালীৰ উপৰি তৃতীয় লিংগ বুলি তেওঁ কেনেকৈ ভাবে সেইটো কি অলপ বাখ্যা কৰিব নেকি

আপনি কারো কব নয় জন্ম হওয়ার ই ক্রিমিনাল বলে তারা একটা কর্মসূত্র ক্রিমিনাল আখ্যা দিয়ে বা একউজ বলে কয় তো সেই কারণে ট্রান্সজেন্ডার হওয়ার তার অনুভব তো ট্রান্সজেন্ডার নিচি হব নয় এটা ট্রান্সজেন্ডার মানে এই যেবলেম ট্রান্সফার বা আমি আমি সাইন্টিফিক টার্মত কোৱা হয় জেন্ডার আইডেন্টি ডিসার বা সাইন্টিফিক লুয়েজত আমি কোথাও জেন্ডার ডিসফোরিয়া তো জেন্ডার ডিসফরিয়াটা কি হয় এটা ল'ৰাৰ ভিতৰত হ'লে তাৰ কি হয় ছোৱালীৰ আচৰ আচৰণবিলাক বাঢ়ি যায় হৰমনেল লেভেল চেঞ্জেছ হৈ যায় তেতিয়া এইবিলাকক বহু আগতে বা এটা ছোৱালীৰ ভিতৰত হ'লে তাৰ ল'ৰাৰ চৰিত্ৰটো বেছিকৈ বাঢ়ি যায় বা ছোৱালীৰ হৰম বা হৰমনেল লেভেলবিলাক চেঞ্জেছ হৈ থাকে তো এইবিলাক লৈ পেলাই আমাৰ বহুত আগতে ডাব্লিউ এইচ অ' মানে এইটো কেটেগৰাইজ কৰিছিলে এজ এ ডিজিজ বাট ৰিচেণ্টলি আমাৰ ডাব্লিউ এইচ অ' এইটো আমাৰ ডিজিজৰ কেটেগৰীৰ পৰা আঁতৰাই দিছে আমাৰ ৰিচেণ্টলি ইণ্ডিয়ান চাইকেট্ৰিক ছ'চাইটিয়ে এইটোক আখ্যা দিছে যে এইটোক ডিচ ইজ নট এ ডিজিজ এইবিলাক নৰ্মেল বস্তু এইবিলাক নেচাৰেল বস্তু আৰু এইবিলাকৰ ওপৰত যদি কোনোবাই ইয়ে কৰিব গৈ আছে বা ট্ৰাঞ্চফৰ্মেশ্যন গৈ আছে ডেট ইজ কমপ্লিটলি নেচাৰেল এইটো কোনো আন নেচাৰেল বুলি আখ্যা দিয়াটো উচিত নহয় আৰু তাৰ বাবে আমাৰ এতিয়াও মেডিকেল এডভান্সমেণ্ট এনেকুৱা আহি গ'ল এতিয়া আপুনি নট অনলি আপুনি ট্ৰাঞ্চফৰ্ম কৰিব পাৰিব বাট আপোনাৰ ট্ৰাঞ্চফৰ্মেশ্যন আপুনি ইউ কেন গিভ আ বাৰ্থ অলছ' আপুনি জন্মও দিব পাৰে যেতিয়া বহুতে কয় যে সংগদোষত এনেকুৱা হয় যে এজন ল'ৰা সৰুৰ পৰা জন্ম হৈছিল ছোৱালীৰ লগত খেলা ধূলা কৰিছিল অনবৰতে ছোৱালীৰ লগত থাকি ভাল পাইছিল সেইকাৰণে লাহে লাহে তেওঁ তৃতীয় লিংগলৈ বা ছোৱালী হ'ব বিচাৰিলে তেনেধৰণৰ ধাৰণা হয় নে আচলতে জন্ম সূত্ৰেই তেওঁৰ এনেকুৱা হৰমনৰ সমস্যাটো হয় নহয় মই আপোনাক ক'লো ন দিছে যে প্ৰব্লেমৰ জেণ্ডাৰ ডিছফৰিয়া মানে জেণ্ডাৰ আইনথিক ডিজৰ্ডাৰ এইটো কাৰোবাক শিকাই দিয়াৰো বস্তু নহয় সংগদোখৰতো নহয় এইটো বহুত এটা ভুল ধাৰণা হৈছিলে এতিয়া ৰিচেণ্টলি চাওক এইটোৰ এই বস্তুখিনিৰ ওপৰত এটা লাইফ ষ্টাইলৰ ওপৰত এটা ফিল্ম বনোৱা হৈছিলে ডেনিছ গাৰ্ল সেইখিনিক আমি অলৰেডি স্ক্ৰীণ কৰিছোঁ আমাৰ অসমত আমাৰ গুৱাহাটী ইউনিভাৰ্ছিটিত বাট বস্তুখিনি যেতিয়া ছ'নি পিকচ এটা নেশ্যনেল লেভেল চেনেলত স্ক্ৰীণিং কৰাব গৈ আছিলে তেতিয়া চি বি এফ চিয়ে বস্তুখিনি টেলিকাষ্ট কৰিব দিয়া নাই ইণ্ডিয়াত বাট মই ভাবোঁ সেইখিনি টাইপৰ বহুত ফিল্মছ আছে যিবিলাক আপুনি হয়তো মই ক'লে হয়তো আপোনালোকে হয়তো এদিনত বা এক ঘণ্টাৰ বা আধা ঘণ্টাৰ শ্ব'ত বুজি নাপাব বাট এইখিনি ফিল্মছ বা এইখিনি যেতিয়ালৈ আপুনি মানে ডিটেইলছত নপঢ়ে মেটেৰিয়েলছ অল মেটেৰিয়েলছ আৰ এভেইলেবল অন গুগল পঢ়িলে আপুনি ভালকৈ বুজি পাব ইয়াৰ ফিলিংছবোৰ কেনেকুৱা হয় ইয়াৰ কেনেকৈ কি প্ৰকৃতিৰ মানে ট্ৰাঞ্চফৰ্মেশ্যনটো হোৱাৰ পিছত কেনেকুৱা চেঞ্জেছ হয় সিহঁত তেতিয়াই ফিলিংছবোৰ কি হয় এটা মা ফেমেলি বা এটা ফ্ৰেণ্ডছ সিহঁতৰ পৰা প্ৰতাৰণা যেতিয়া পায় তেতিয়া ফিলিংছবোৰ কেনেকুৱা হয় এই প্ৰত্যেকটো বস্তুবিলাক একদম ছেপাৰেটলী মেনচন কৰা আছে বিধানবোৰৰ যেতিয়া তুমি জন্ম আপুনি জন্ম হৈছিল আপোনাৰ পিতৃ মাতৃ হয়তো কৈছিল যে আমাৰ ঘৰত এটা ল'ৰা সন্তান জন্ম হৈছিল বিধান জানিব বিচাৰি ঘৰত ল'ৰা ছোৱালী কেইজন কেইজন আছে বিধানৰ মানে মোৰ দাদা আছে আৰু মই আছোঁ ঠিক আছে ঘৰত দুটা ল'ৰা জন্ম হৈছিল যেতিয়া বিধান জন্ম হৈছিল বিধানে কেতিয়া অনুভৱ কৰিছিলা কৰিছিল যে নহয় মই ঠিক দাদাৰ নিচিনা একে নহয় মোৰ ল'ৰা নহয় মই কিছু পৃথক সেই অনুভৱটো লাহে লাহে কেতিয়া হৈছিল অঁ চাওক যেতিয়া এটা পুভাৰ্টি এইজত বস্তুখিনি তেতিয়াৰ পৰা ডেভেলপ হয় আপুনি বস্তুবোৰ বুজিবলৈ ধৰে ডেট আপুনি কিয় ৱাই ইউ আৰ এট্ৰাক্টেড টুৱাৰ্ড মেকআপ এণ্ড ৱাই ইউ আৰ এট্ৰাকটেড টুৰ্ড দ্য ভেৰিয়েছ ডিজাইনেবল ক্ল'থৰ প্ৰতি আপুনি কিয় আকৰ্ষিত আৰু সেই তেতিয়াৰ পৰাহে বস্তুবিলাক লাহে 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 ষ্টাৰ্ট হৈ যায় বাট তেতিয়া ভাবোঁ তেতিয়াৰ পৰাই মা দেউতাকে ভালকৈ এটা ফেমিলি চাপৰ্ট সেই সময়ত প্ৰয়োজন হয় বা এটা ভাল কাউঞ্চিলিঙৰ প্ৰয়োজন হয় বাট সেইবিলাক বস্তু মোৰ টাইমত বা মোৰ ফেমিলিত এইবোৰ বস্তু নাছিলে এটা নৰ্মেল এটা সৰু ল'ৰাই যেনেকৈ কৰে সেনেকৈ কৰি পেলাই এটা জাষ্ট ইগন'ৰ কৰা হৈছিলে বাট বস্তুবোৰ ইন ফিউচাৰ বস্তু চিলাই ভাল পাইছিল ডিজাইনেবল কাপোৰ পিন্ধি ভাল লাগিছিল ফ্ৰক পিন্ধি ভাল লাগিছিল এনেকুৱা ভাল লাগিছিল নেকি অ মই মই ক'ব লাজ নকৰোঁ মই মোৰ নিজৰ মোৰ বা মই বাৰ বহুত বাৰ কাপোৰো পিন্ধি লৈছিলোঁ সৰু থাকোঁতে আৰু সেইটো তাৰ কাপোৰ তাইৰ কাপোৰ পিন্ধিল মানে পিন্ধাৰ ইয়ে পিন্ধি লওঁতে মানে তাইৰ লগত বহুতবাৰ মোৰ কাজিয়াও হৈছিলে ত' বহুতবাৰ এনেকুৱা হৈছে মোৰ চিভলিংছৰ লগত যে এনেকুৱা এটা পৰিৱেশত যে অঁ মোৰ মেকআপছৰ প্ৰতি কিয় এটা ইমান আকৰ্ষিত বা মই ইমান কিয় ভাল পাওঁ কাপোৰ পিন্ধি পেলাই তো বস্তুবোৰ মই জনা নাছিলোঁ বাট আফটাৰ পাছিংআ অফ মাই এইজ যেতিয়া মই আৰু হায়াৰ ক্লাছলৈ আহি উঠিব ধৰিলোঁ বস্তুবোৰ তেতিয়া আগতে আমাৰ সেইটো সময়ত ইণ্টাৰনেটৰ ফেচিলিটিও নাছিলে আজি এটা বস্তুৱে যদি গিডনছৰ প্ৰব্লেম হয় সেই ইণ্টাৰনেটত খুলি পেলাই পঢ়ি ল'ব পাৰিব বস্তুবোৰ কি হয় বাট সেইটো সময়ত মই ক্লাছ এইট নাইনত গৈ পেলাই মই ইণ্টাৰনেট কেফেত গৈ পেলাই মই এইবিলাক বস্তুবোৰ পঢ়িছিলোঁ জাত এইবোৰ ফিলিংছক কি বুলি কোৱা হয় এইবিলাক এইবিলাক ফিলিংছৰ কি কি ৰেমেডিছ কি কি হৰমনেল কনছ ত' এইবিলাক বস্তু মই পঢ়াৰ পিছতে মই বস্তুখিনি বুজি পালোঁ ডক্টৰৰ লগত কনচাল কৰিলোঁ তাৰপিছত গম পালোঁ যে ন আই এম ডিফাৰেণ্ট ফ্ৰম মাইল্ডাৰ ব্ৰাদাৰ যেতিয়া এল্ডাৰ ব্ৰাদাৰ বা তুমি ঘৰৰ দাদাতকৈ তুমি পৃথক বুলি ভাবিছিলা গম পাইছিলা দেউতা মায়ে তোমাক শুদ্ধ কৰিবলৈ চেষ্টা চলাইছিল নেকি মায়ে দেউতাই গালি পৰা নাছিল নে ছোৱালীৰ ফ্ৰকটো পিন্ধিছা হাতত মেল পলিচ লগাইছা এইবোৰ কৰি মা দেউতাই বা দাদাই বাধা দিছিল নে প্ৰথম অৱস্থাত বহুত বহুত আৰু মানে একচুৱেলি কি হয় নৰ্মেলি এজ এ নৰ্মেল ইণ্ডিয়ান ফাদাৰ এণ্ড মাদাৰ সিহঁতৰো এটা ছ'চিয়েল হিউমিলিয়েচন এটা ভাবিলে যে ছ'চাইটিজবোৰে কি ক'ব বা আমি যদি আমাৰ ল'ৰাই যদি ডাঙৰ হৈ পেলাই এটা ছোৱালীৰ কাপোৰ পিন্ধি আমি বাকীবোৰে নৰ্মেল আছোঁ বা আমাৰ লগত ওলাই যদি যায় তো মানুহে কি বুলি আখ্যা দিব তে সেইবিলাক এটা ছ'চিয়েল হিউমিলিয়েচনছৰ পৰা সিহঁতৰ এটা বস্তুখিনি আছিলে বাট নাও ই ডিজ মাই পেৰেণ্টছ এণ্ড মাই ফেমিলি মেম্বাৰ্চ আৰ মাচ মোৰ ফ্ৰেণ্ডলিয়াৰ দেন প্ৰিভিয়াছ মোৰ আগতে যেনেকুৱা আছিলে তাতকৈ এতিয়া মোৰ ফেমিলি মেম্বাৰছবোৰ আৰু পেৰেণ্টছ বিৰাট ফেমিলিয়ে বিৰাট মোক হেল্প কৰে মোৰ এটা এটা চিটুৱেশ্যনত মোক ছাপৰ্ট কৰে দে আৰ মাছ ম'ৰ ছাপ বিধানসভাৰ আমি আৰু কথা পাতিম এটা বাণিজ্যিক বিৰতি ল'ম বাণিজ্যিক বিৰতি লোৱাৰ পিছত কথা পাতিম যে শেহতীয়াভাৱে তৃতীয় লিংগক লৈ পেলাই এক নতুন ধৰণৰ ব্যৱসায় আৰম্ভ হৈছে নেকি বিশেষকৈ গুৱাহাটী মহানগৰীত সেই ব্যৱসায় আৰম্ভ হৈছে নেকি হঠাৎ একাংশ কামুক ব্যক্তিৰ বাবে এওঁলোক অতিকৈ মানে প্ৰয়োজনীয় সামগ্ৰী হৈ পৰিছে নেকি এই বিষয়ে আমি কথা পাতিম কিন্তু এইখিনি অলপ এটা বাণিজ্যিক বিৰতি